ভাৰতীয় ক্ৰীড়াপ্ৰেমীৰ স্বপ্নভংগ স্বৰ্ণ নহয় ৰূপতে সন্তুষ্ট হ'ল নীৰজ চোপ্ৰা। নীৰজক পিছ পেলাই জেভলিন থ্ৰোত স্বৰ্ণ জয় পাকিস্তানৰ আৰশাদ নদীমৰ। 92.97 মিটাৰ জেভলিন দলিয়াই আৰশাদৰ নতুন অলিম্পিক ৰেকৰ্ড। 89.45 মিটাৰ দলিয়াই ৰূপ লাভ নীৰজ চোপ্ৰাৰ। জেভলিন থ্ৰোত দুয়োৰে আছিল দীৰ্ঘদিনৰ প্ৰতিদ্বন্দ্বিতা। শৈশৱৰ পৰাই জেভলিনত নীৰজ চোপ্ৰা আৰু আৰশাদ নদীমৰ হৈছিল প্ৰতিযোগিতা। বিগত সময়ত বিভিন্ন আন্তৰ্জাতিক প্ৰতিযোগিতাত মুখামুখি হৈছিল দুই ঘনিষ্ঠ বন্ধু। গোলকষ্ট কমনৱেলথ গেমছ, টকিঅ' অলিম্পিক, বিশ্ব এথলেটিক চেম্পিয়নশ্বিপৰ প্ৰায় প্ৰতিখনতেই নীৰজ জয়ী হৈছিল আৰশাদৰ বিৰুদ্ধে। 2016ত গুৱাহাটীত অনুষ্ঠিত দক্ষিণ এছিয়া ক্ৰীড়াটো নাদিবক হৰুৱাই জেভলিনত স্বৰ্ণ জয় কৰিছিল নীৰজে। গুৱাহাটীত সেইবাৰ খেলিবলৈ আহিছিল দুই চিৰন্তন প্ৰতিদ্বন্দ্বী নীৰজ চোপ্ৰা, আৰশাদ নদীম। কিন্তু পেৰিছ অলিম্পিকত নীৰজক লৈ সৃষ্টি হোৱা প্ৰত্যাশাৰ অন্ত পেলাই সেই খাহি মাৰিলে পাকিস্তানৰ জেভলিন থ্ৰোৱাৰ আৰশাদ নদীমে। কিন্তু আপুনি জানিলে আচৰিত হ'ব, 5 মাহ পূৰ্বলৈ নদীমৰ নাছিল এডাল উপযুক্ত জেভলিন। ভাল জেভলিন এডাল কিনিবলৈ নদীমৰ নাছিল ধন। নদীমৰ জেভলিন থ্ৰোৰ বাবে সাহায্য দিবলৈ সামাজিক মাধ্যমত আৰ্জি দিছিল নীৰজেও। বিদেশত নহয়, নদীমে প্ৰশিক্ষণ লৈছিল পাকিস্তানতে। গাঁৱৰ মানুহ, প্ৰতিবেশী, আত্মীয়ই কিনি দিছিল নদীমৰ জেভলিন। তেওঁলোকে নদীমক দিছিল অনুশীলনৰ বাবে ধন। একানপতীয়া অনুশীলনৰ ফল পালে নদীমে। নীৰজ চোপ্ৰাই ৰূপ জয় কৰি ভাৰতলৈ কঢ়িয়াই আনিলে গৌৰৱ। আৰশাদ নদীমৰ সৈতে পূৰ্বৰ 10 বাৰৰ প্ৰতিদ্বন্দ্বিতাত প্ৰতিবাৰে শেষ হাঁহি মাৰিছিল নীৰজ চোপ্ৰাই। কিন্তু পেৰিছ অলিম্পিকত এই সকলো ফল ওলোটা কৰি বিজয় মুকুট পিন্ধিলে নীৰজৰ ঘনিষ্ঠ বন্ধু আৰশাদ নদীমে। নীৰজ চোপ্ৰাৰ প্ৰশিক্ষণৰ বাবে ভাৰত চৰকাৰে ব্যয় কৰিছিল বিপুল পৰিমাণৰ ধন। অলিম্পিকৰ পাছত নীৰজৰ প্ৰশিক্ষণত চৰকাৰে ব্যয় কৰিছিল 6 কোটি। বিদেশত কেইবাবাৰো দীৰ্ঘদিন ধৰি প্ৰশিক্ষণ নীৰজ চোপ্ৰাৰ। অৱশ্যে আঘাতৰ সমস্যাই কিছু জুৰুলা কৰিছিল নীৰজক। বিগত সময়ছোৱাত কেইবাবাৰো 90 মিটাৰ পাৰ কৰাত সফল হৈছিল আৰশাদৰ জেভলিন। কিন্তু নীৰজে এতিয়ালৈকে 90 মিটাৰৰ দেওনা পাৰ কৰিব পৰা নাই। এইবাৰ অলিম্পিক জয়ৰ পাছত 95 মিটাৰৰ লক্ষ্য নিৰ্ধাৰণ কৰিলে পাকিস্তানক গৌৰৱান্বিত কৰা জেভলিন থ্ৰোৱাৰজনে। ইফালে নদীমৰ জয়ক লৈ নীৰজৰ মাতৃয়ে প্ৰকাশ কৰা বক্তব্যই ক্ৰীড়াক্ষেত্ৰত সৃষ্টি কৰিছে আলোড়ন। মাতৃ সৰোজদেৱীৰ প্ৰশংসাত এতিয়া পঞ্চমুখ দুয়োখন দেশৰ ক্ৰীড়াপ্ৰেমী। নদীমৰ ওচৰত নীৰজৰ প্ৰয়াসক লৈ আক্ষেপ নাই নীৰজ মাতৃৰ। দুই সন্তানৰ সাফল্যত আনন্দিত বুলি মন্তব্য সৰোজদেৱীৰ। নদীমক নিজৰেই সন্তান বুলি অভিহিত কৰিলে নীৰজৰ মাতৃয়ে। কিছু আঘাতপ্ৰাপ্ত নীৰজৰ প্ৰদৰ্শনক লৈ সন্তুষ্ট বুলি ক'লে সৰোজদেৱীয়ে। নেই যাম তো বহুত খুশ হ্যায় আমনে তো সিলভার ভি গোল্ড বর্গ লগ রহা গোল্ড উসকে আ গয়া বিমার হ্যায় লড়কা জি মেহনত কর কা সব জা রহে থোড়া দিন খারাপ থোড়া বহুত জ্যাদা পাগল হো গয়ে কোই বাত নেই জি ইয়ে তো দিন হুয়া হ্যায় বচ্চে কে খিলাড়ি কে আপ লোগ খুশ হো কোই বাত না খুশ হ্যায় জমা পুরে খুশ হ্যায় প্রধানমন্ত্রী মোদীর পড়া অসংখ্য জনে নীরজক জানালে অভিনন্দন বহুত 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 বধাই আপকো ধন্যবাদ স্যার আপনি দেশ কা নাম ফির এক বার রোশন কর দিয়া बस सर वही है कि जो सबकी उम्मीद थी गोल्ड के लिए वो कहीं ना कहीं एफर्ट भी लगाया लेकिन जैसा हमारी बात हुई थी कि छोटी वो इंजरी वगैरह की वजह से वो पुश जो करना चाहता हूँ वो नहीं कर पाया उसका थोड़ा सा हो रहा वही डिसीजन लेंगे सर टीम के साथ लेकिन कंपटीशन जो था वो काफी तगड़ा था और ऐसी सिचुएशन में भी थ्रो करना और मेडल लेके आना कंट्री के लिए उसकी खुशी है जी 32 বছৰৰ পাছত পাকিস্তানক স্বৰ্ণ আনি দিলে নদীমে ফলত অলিম্পিকৰ পদক তালিকাত ভাৰততকৈ ওপৰত অৱস্থান পাকিস্তানৰ টকিঅ' অলিম্পিকৰ পৰা নীৰজকে জেভলিনৰ কিং হিচাপে গণ্য কৰি অহা হৈছিল যদিও অলিম্পিকত অভিলেখসহ স্বৰ্ণ জয় কৰাৰ পাছত জেভলিনত নদীম যুগৰ সূচনা হ'ল নেকি নদীমৰ এই প্ৰত্যাহ্বান নীৰজ চোপ্ৰাই কিদৰে গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় স্পৰ্টছ ডেস্ক NK TV